There's not much to do. Hello everyone, welcome to my channel, my positive vibes. As I'm up and I'm going to show you a video. I'm going to show you a recipe. I'm going to show you a recipe. আলু আৰু ঔটেঙাখিনি হিজাওতে মই কেইটামান নৰহিঙ্গ পাত দি দিছো আৰু ইয়াত জোখমতে পানী ব্যৱহাৰ কৰিছো যিহেতু মই এই পানীখিনি ব্যৱহাৰ কৰিম গতিকে তাতে নৰহিঙ্গ পাত দিছো আৰু সোৱাদ অনুসৰি নিমখ দিছো দুটা হুইছেল দি পেলাই মই গোটেইখিনি হিজাই লওঁ আনফালে মই পেনখন গৰম কৰিছো পেনখন গৰম কৰি মিঠাতেল দিছো আৰু মাছখিনি মই ভাজি লৈছো ইয়াতে মাছখিনি ভাজি কাঁহী এখনতে কাঢ়ি থৈছোঁ মাছখিনি ভাজি হোৱাৰ পিছত মই সেই একেখন পেনতে তৰকাৰীখিনি বনাম সেই পেনখনতে মাছবিলাক তেলতে মই নৰসিংহ পাতে দুটা জলকীয়া আৰু কেইটামান জিৰা দি দিছোঁ প্ৰেচাৰটো গেছ হোৱাৰ পিছত মই কাঁহী এখন আলু কেইটুকু উলিয়াই লৈছোঁ আৰু এনেদৰে অলপ ফেটেলিয়াই তেলতে দি দিছোঁ এই আলুখিনি এখন ভাঙি গুড়ি কৰি দিব এতিয়া সোৱাদ অনুসৰি ইয়াত নিমখ দিছোঁ আৰু হালধি দিছোঁ এই গোটেইখিনি ভালদৰে মিলাই দিছোঁ ইয়াত এতিয়া মই পানী ব্যৱহাৰ কৰিম পানী মই ঔটেঙাখিনি সিজাওঁতে যিখিনি পানী ব্যৱহাৰ কৰিছিলোঁ সেইখিনি দিছোঁ আৰু ভালদৰে মিলাই আলুখিনি অকণ সিজাই লওঁ ইয়াত পানী মই একেবাৰতে গোটেইখিনি দি দিয়া নাই লাহে লাহেকৈ দি পেলাই আলুখিনি ভালদৰে সিজিবলৈ দিছোঁ এতিয়া আলুখিনি উলিওৱাৰ দৰে ঔটেঙাখিনিও কাঁহী এখনত উলিয়াই লৈছোঁ আৰু এইখিনি ভালদৰে মোহাৰি ইয়াৰ পৰা ৰসটো উলিয়াই লওঁ আৰু এইখিনি উতলি থকা তৰকাৰীখিনিতে দি দিছোঁ আৰু অকণ সময় উতলিবলৈ দিম অলপ উতল অহাৰ পিছতে মই ভাজি লোৱা মাছকেইটা এটা এটাকৈ দি দিছোঁ এনেদৰে আপোনালোকে খাই চাবচোন খাবলৈ বহুত টেষ্টি হয় বনাবলৈও কম সময় লাগে এতিয়া মাছকেইটা দিয়াৰ পিছত আকৌ ভালকৈ অলপ উতলাহিবলৈ দিম একেবাৰে শেষত মই ইয়াত চেনি ব্যৱহাৰ কৰিছোঁ এইটোৱে আছিল মই আপোনালোকলৈ লৈ অহা মাছৰ ৰেচিপি আপোনালোকে ৰেচিপিটো কেনেকৈ পালে কমেণ্টত জনাবচোন আৰু ৰেচিপিটো যদি চাই ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ